হাই ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই চেনেল ৱৰ্ক ফ্ৰম হোম আহকচোন আজি আমি কেনেকৈ ঘৰতে আৰ্ট পেপাৰে ইমান ধুনীয়াকৈ ফুল বনাই পেলাই ঘৰৰ ড্ৰয়িং ৰুমত সজাব পাৰোঁ চাওঁ এইটো মই কেনেকৈ বনালোঁ এতিয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আপোনালোকেও বনাব আপোনালোকৰ বেডৰুম আপোনালোকৰ ড্ৰয়িং ৰুম যিকোনো ঠাইত আপোনালোকে সুন্দৰকৈ এইখিনি সজাব পাৰিব চ' আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ প্ৰথমে আপুনি এনেকৈ এখন আৰ্ট পেপাৰ নহয় একচুৱেলি এখন জেনেৰেল পেপাৰ এখন কাটি ল'ব পাতলা হ'লেও কথা নাই এই পেপাৰখনেৰে আপোনালোকে প্ৰথমতে কিছুমান ৰোল কৰি ল'ব মই ইয়াত ঢেকুৰা ধৰণে ৰোলটো কৰিবলৈ মাজত মাৰি এডাল সোমোৱাই ল'লে সুবিধাজনক হয় গতিকে মই সোমোৱাই লৈছোঁ তাৰপৰা আপোনালোকে কাগজৰ ৰোলখিনি এটা ছেটত বনাই ল'ব আপোনালোকে যেনেকৈ ভাল পায় তেনেকৈয়ে হয়তো বনাব পাৰে মাত্ৰ মই দেখুওৱা ধৰণে আপোনালোকে পাছৰ পৰ্যায়ৰ কামখিনি কৰিলেও হ'ল বা মই দেখুওৱা ধৰণে আপোনালোকে এই ছেটটো বনাই ল'লেও হ'ব এয়া এনেধৰণে আঠা দি পেলাই লগাই ল'ব তাৰপৰা আপোনালোকে এখন এনেকুৱা ধৰণৰ আৰ্ট পেপাৰ ল'ব এইটো কিন্তু আৰ্ট পেপাৰ ল'ব আপোনালোকে পাতলা কাগজ নল'ব মই দেখুওৱা ধৰণেই ইয়াত এনেকৈ কাটি ল'ব এনেকৈয়ে কিছুমান এইটো একে সমান চাইজৰ কিছুমান ফুল তৈয়াৰ কৰি ল'ব নেক্সট আপোনালোকে মই অথনি দেখুওৱা সেই বগা কাগজখনেৰে আপোনালোকে এনেধৰণে এই মই অলপ আগত দেখুওৱা য়েল্ল' কালাৰৰ ফুলখিনি সমানতে একে চাইজত কিছুমান হোৱাইট কালাৰৰ ফুল তৈয়াৰ কৰি ল'ব পুনৰ আপোনালোকে য়েল্ল' কালাৰৰ পেপাৰখন ল'ব আৰু এই পেপাৰখনৰ পৰা আগতে বনোৱা ফুলপাহতকৈ অকণমান অকণমান সৰু ছাইজত এইবাৰ ফুলপাহ কাটিব এনেকৈও আপোনালোকে কেইপাহমান ফুল কাটি ল'ব এনেকৈয়ে এয়া বগা কাগজতো সৰু সৰুকৈ হালধীয়া নিচিনাকৈ আপোনালোকে কাটি ল'ব এয়া পুনৰ বগা কাগজখন লৈ পেলাই আপোনালোকে এপাহ গোলাপ ফুল প্ৰস্তুত কৰিব এই ফুলপাহ ভালদৰে মন কৰিব এনেধৰণে কাটি কেইপাহমান গোলাপ ফুল প্ৰস্তুত কৰি ল'ব এয়া মই দিয়া ধৰণে ভাজ দি দি আপোনালোকে গোলাপ ফুলকেইপাহ তৈয়াৰ কৰিব পাৰিব আপোনালোকৰ যদি মোৰ চেনেলত থকা ভিডিঅ'খিনি চাই ভাল লাগিছে তেনেহ'লে মোৰ চেনেলত আহি থকা নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যদি ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি মোৰ কিবা ভুল হয় কমেণ্ট কৰি মোক জনাব আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিব এয়া এনেধৰণে প্ৰথমতে আপোনালোকে হালধীয়া আৰ্ট পেপাৰটো ল'ব আৰ্ট পেপাৰৰ দ্বাৰা কাটি থোৱা হালধীয়া ডাঙৰ ফুলপাহৰ পৰা হালধীয়া কাগজখন ল'ব তাৰপিছত আপোনালোকে হোৱাইট কালাৰৰ যিখন হালধীয়া ডাঙৰ কাগজৰ জোখত কাটিছিলে সেইখন তাত লগাই দিব আঠা দি পুনৰ সেই হালধীয়া কাগজৰ ফুলপাহ লগাব তাৰ তলত এই বগা কাগজৰ ফুলপাহ লগাব এয়া চাওক ধুনীয়া এপাহ ফুল হৈ গ'ল এনে ধরনের আপনাদের ফুল সমুদ্র প্রস্তুত করে লব তারপর ইয়াত আপনাদের এনেক ফুলখিনি লগাই যাব গোটেইডালতে লগাই দিব ফুলপাহ ধুনীয়া লাগিবৰ কাৰণে ওপৰত সৰু সৰু কিছুমান মই মণি লগাই দিছোঁ তাৰ পৰা প্ৰস্তুত কৰি থোৱা গোলাপ ফুলকেইপৰা এনেদৰে লগাই দিব সেয়া চাওক মোৰ ধুনীয়াকৈ সজাবলৈ ড্ৰয়িং ৰুমত সজাবৰ বাবে ফুল প্ৰস্তুত হৈ গ'ল প্লিজ চাফ